प्रसंग एबार पासे किछु व्यतिक्रम आदानी एबार वितर्क नहय एबार भाल काम करिब बिचारिसे आदानी उड़ीसार भयंकर रेल दुर्घटना संघटित हल यह दुर्घटन बहुल प्राण हेरवाले प्राय तीन लोकर मृत्यु हल एहजार जन लोक आहत हल बहु अभिभावकहीन हल कोनोबा सन्तानहीन हल आन कोनोबा पतिहीन हल कोनोबा पत्नीहीन हल जिसकल सन्ताने यह दुर्घटन निजर पितृक हेरवाले सेइसकल सन्तानर पढ़ार खरच बहन करिब आदानीये एबार भाल काम करिब बिचारिसे आदानीये आमि पुनर कैछो आदानीये एबार ভাল কাম কৰিব বিচাৰিছে সদায় বিতৰ্কত থকা আদানীয়ে এবাৰ ভাল কাম কৰিবলৈ ওলাই আহিছে এটা ভাল কাম কৰিবলৈ ওলাইছে আদানীয়ে উৰিষ্যাৰ দুৰ্ঘটনাত অভিভাৱক হেৰুৱা সন্তানক পঢ়ুৱা বা আদানীয়ে অভিভাৱকহীন হোৱা সন্তানক এবাৰ আদানীয়ে দায়িত্ব ল'ব এই ডাঙৰ ঘোষণা কৰিছে গৌতম আদানীয়ে বিতৰ্কৰে নহয় এইবাৰ ভাল কাম কৰি চৰ্চালৈ আহিছে গৌতম আদানী ভয়ংকৰ দুৰ্ঘটনা দেখি মৰ্মাহত হৈ পৰিছে গৌতম আদানী এই ভয়ংকৰ দুৰ্ঘটনাটো দেখি মৰ্মাহত হৈ পৰিছে হুকত এতিয়া গৌতম আদানী অন্য ৰাজ্যৰ পৰা কাম কৰিবলৈ গৈ প্ৰাণ হেৰুৱালে সকলোকে এই ঘটনা কিমান ভয়াবহ আছিল এই ঘটনাৰ বিভীষিকা নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই এই ঘটনাটোৰ 300 জন লোকে প্ৰাণ হেৰুৱালে কোনোবা যদি ৰেলৰ ডবাৰ ভিতৰত কোনোবা ডবাৰ তলত বিদ্যালয় গৃহৰ ভিতৰত শ মৃতদেহ শাৰী পাতি আছে বাহিৰত আত্মীয় কেনে এটা পরিবেশের সৃষ্টি হয়েছিল সে আমি দেখাইছিল সে নতুনকৈ কোৱাৰ কোনো প্রয়োজন নাই এক বিভীষিকাময় পরিবেশ ভারতের ইতিহাসত এয়া হয়তো প্রথম এনে ভয়ঙ্কর ঘটনা আগতেও হয়েছে এনে ধরনের ঘটনা কিন্তু এইবার মৃতকর হার আর আহতর হার বেশি আর এই ঘটনার কার ভুল আছিল কি আছিল সে নিশ্চিতভাবে তদন্তর অন্তত পোহরলৈ আহিব প্রধানমন্ত্রী নরেন্দ্র মোদী তৎপর হয়েছে এই ক্ষেত্রে কিন্তু সমান্তরালকৈ আহিছে এটা বিশেষ খবর যিসকল সন্তান অভিভাবকহীন হল এই ঘটনার পাছত যিসকল সন্তানে নিজৰ পিতৃক হেৰুৱালে এই দুৰ্ঘটনাটো সেইসকল সন্তানৰ দায়িত্ব বহন কৰিব গৌতম আদানী সদায় চৰ্চাত থকা আদানী আদানী মানেই যেন বিতৰ্ক আদানী মানেই যেন টকা পইচাৰ লেনদেন আদানী মানেই যেন সমালোচনা সেয়া অৱস্থাতেও নিজে আৰ্জি লৈছে কিন্তু এইবাৰ ভাল কাম কৰিবলৈ মন মেলিছে গৌতম আদানী আদানী মৰ্মাহত হৈছে এই ঘটনাটো দেখি দুৰ্ঘটনাটোৱে আদানীক বাৰুকৈয়ে আঘাত কৰিছে আৰু এইবাৰ আদানী আগবাঢ়ি আহিছে যে এইসকল ছাত্র ছাত্রীর দায়িত্ব তেও লৈছে আর রাইজে প্রশংসা করেছে ভাল কামক ভাল আর বেয়া কামক বেয়া বলে কোৱাটো সচেতন রাইজর দায়িত্ব তেওঁলোকে সেই দায়িত্ব পালন করেছে আমি পুনৰ কৈছো যে গৌতম আদানী আগবাঢ়ি আহিছে গৌতম আদানীয়ে দায়িত্ব লব উড়িষ্যাত প্রাণ হেরুয়া সেইসকল লোকর সন্তান যিসকল অভিভাবকহীন হল আমি পুনৰ কৈছো গৌতম আদানীর ভাল কাম আমি দেখাইছো কেতবোর স্থির চিত্র এনেদরেই চুরমার হয়ে পড়ছিল এইজন হয়েছে গৌতম আদানী আমি পুনৰ কৈছো যে আদানী মানে যেন টকা পয়সা আদানী মানে যেন বিতর্ক আজি যদি আমি এবছরের আগলৈ ঘুরি যাও বা এবছরের যদি আমি ইতিহাস চাও তেতিয়া দেখা যাব যে গৌতম আদানী সদায় শীর্ষত আছিল বিতর্ক আদানীক লৈ বহু প্রশ্ন উত্থাপন হয়েছিল আদানীর বাবেই সমালোচনার সম্মুখীন হয়েছিল খোদ প্রধানমন্ত্রী নরেন্দ্র মোদী কিন্তু এইবার ব্যতিক্রম রূপত এবার অন্য একটা রূপ প্রকাশ পাইছে আদানী বহুতে লিখিছে যে এয়া আদানীর মহানুভবতা আর আন বহুতে এনেকৈও লিখিছে যে বেয়া কামবোৰ ঢাকিবলৈ ভাল কাম কৰিব বিচাৰিছে আদানী প্ৰকৃতাৰ্থ যিয়েই নহওক তেওঁৰ মনোভাৱ যিয়েই নাথাকক কিয় এইসকল সন্তানে কিবা এটা পাব এই সন্তানসমূহৰ জীৱনলৈ যি অভিভাৱক হেৰুৱালে যি নিজৰ পিতৃক হেৰুৱালে যি নিজৰ মাতৃক হেৰুৱালে এই দুৰ্ঘটনাত সেইসকল সন্তানৰ জীৱনলৈ আশাৰ কিছু ৰেঙনি আহিছে লাগিলে আদানীৰ মনত যিয়েই ভাৱ নাথাকক সামাজিক মাধ্যমত ব্যাপক চৰ্চা দুটা ভাগত বিভক্ত কোনোবাই যদি লিখিছে আদানীৰ এয়া মহানুভৱতা আন কোনোবাই আকৌ লিখিছে যে আদানীয়ে নিজৰ দুখ ঢাকিবলৈ এনে কাম কৰিছে